2012 চনৰ 21 ছেপ্টেম্বৰত আৱিষ্কাৰ হোৱা আইছন ধুমকেতুক পুনৰ দেখা যাব 2013 চনৰ নৱেম্বৰৰ শেষ সপ্তাহত। পৃথিৱীৰ পৰা ইয়াক খালি চকুৰেও প্ৰত্যক্ষ কৰিব পৰা যাব, এই কথা প্ৰকাশ কৰিছে আইছন কমেট ছায়েন্স কমিউনিকেশ্যন কেম্পেইন নামৰ সন্থাটোৱে। 2012 চনত যেতিয়া আইছন ধুমকেতু আৱিষ্কাৰ হৈছিল তেতিয়া ইয়াক কোৱা হৈছিল কমেট অৱ দ্য চেঞ্চুৰি, অৰ্থাৎ শতিকাৰ ধুমকেতু বুলি। আইছন ধুমকেতু প্ৰত্যক্ষ কৰাৰ বাবে অসমৰ জনসাধাৰণক আগ্ৰহী কৰি তুলিবলৈ বিশেষভাৱে উদ্যোগ গ্ৰহণ কৰিছে আইছন কমেট ছায়েন্স কমিউনিকেশ্যন কেম্পেইনে। ইয়াৰ বাবে তেওঁলোকে চলিত মাহৰ 22 তাৰিখৰ পৰা 24 তাৰিখলৈ এখনি ৰাষ্ট্ৰীয় পৰ্যায়ৰ কৰ্মশালাও অনুষ্ঠিত কৰিব। গুৱাহাটী তৰাঘৰত আয়োজিত এখন সংবাদমেলত সংগঠনটোৰ সদস্য মনিন কাকতিয়ে কয়, অহা নৱেম্বৰৰ পৰা ডিচেম্বৰ মাহৰ ভিতৰত আমি আইছন ধুমকেতুটো আমি খালি চকুৰে দেখা পাম। এই কৰ্মৰাজিক আমি জনসাধাৰণৰ মাজলৈ কেনেধৰণে নিব পাৰোঁ আৰু জনসাধাৰণে কেনেধৰণে ইয়াক উপভোগ কৰে বা চাব পাৰে, তাৰ কাৰণে আজিৰ এই প্ৰেছ মিটটো অনুষ্ঠিত কৰা হৈছে। আইছন ধুমকেতু সম্পৰ্কত আমি ক'ব লাগিব যে এইটো আমি সজাগতা কৰাৰ কাৰণে অহা 22 তাৰিখৰ পৰা 24 তাৰিখলৈকে এই গুৱাহাটী প্লেনেটৰিয়ামতে আমি ৰাষ্ট্ৰীয় পৰ্যায়ৰ এখনি কৰ্মশালা অনুষ্ঠিত কৰা হৈছে। ইয়াত আমাৰ 7 ৰাজ্যৰ উপৰিও, আমাৰ উত্তৰ পূৰ্বাঞ্চলৰ 7খন ৰাজ্যৰ উপৰিও বিভিন্ন ৰাজ্যৰ পৰা ইয়াত প্ৰতিনিধি আহিব। ইয়াৰ পিছত আমি ৰাজ্যিক ভিত্তিত কৰ্মশালা অনুষ্ঠিত কৰিম আৰু সেই ৰাজ্যিক ভিত্তিত কৰ্মশালা অনুষ্ঠিত কৰাৰ পিছতেই আমি প্ৰত্যেকটো অঞ্চললৈকে যাতে এই ধুমকেতু চোৱাৰ বাবে মানুহক আগ্ৰহী কৰিব পাৰোঁ, জনসাধাৰণক সচেতন কৰিব পাৰোঁ তাৰ কাৰণে আজিৰ এই আপোনালোকক ইয়ালৈ নিমন্ত্ৰণ কৰি আনি আমি আমাৰ উদ্দেশ্য সম্পৰ্কে আপোনালোকক অৱগত কৰিছোঁ। আৰু আইছন ধুমকেতুৰ লগত বহুতেই ক'ব খোজে যে ধুমকেতুৰ লগত অন্ধবিশ্বাসৰ কিছু মিল থকা বুলি, পূৰ্বৰ যিবোৰ ঘটনা হৈছে ধুমকেতুৰ লগত সেইবোৰ তেনেধৰণৰ কোনো কথা নাই, ইয়াৰ লগত কোনো অন্ধবিশ্বাসৰ কথা নাই, ধুমকেতু ওলালে অমুক হ'ব তমুক হ'ব তেনেকুৱা ধৰণৰ কথা নাই। সেইকাৰণে আমি সকলোকে আহ্বান জনাম যে আগন্তুক আইছন ধুমকেতু সকলোৱে প্ৰত্যক্ষ কৰক, সকলোৱে উপভোগ কৰক। আকাশত যি আমাৰ শীতৰ অতিথি হিচাপে আহিব আমাৰ আকাশত, সেই আইছন ধুমকেতুক আমি সকলোৱে চাওঁ আহক। ভিডিঅ' জাৰ্নেলিষ্ট সুশান্ত দাসৰ সৈতে অমৰদ্বীপ গগৈ, চেণ্টিনেল নিউজ, গুৱাহাটী।